দেউতা। কবি সুৰজিৎ শৰ্মা। তুমি সূৰ্য দেউতা, তোমাৰ পোহৰেৰে আমি বাট চিনিছো। তোমাৰ চেনেহ পুখুৰীৰ পানী পি আমি দেখিছো নেদেখা জগত। তুমি যেতিয়া বাৰ্ধক্যৰ বাৰান্দাত বহি দিনবোৰ হিচাপ কৰা, ৰাতি ৰাতি বাহিৰ সুৰত যেতিয়া স্মৃতিবোৰ খেপিয়াই চোৱা, কি পোৱা দেউতা আমাকো কৈ যোৱা। দেউতা, বৰ ভাগৰ লাগে যেতিয়া তোমাৰ মুখত বয়সৰ আচৰ দেখোঁ। কৰবাত গৈ এশটা কান্দিব মন যায়। আকাশলৈ চাই কিনো ভাবি থাকা দেউতা। সৰি পৰা পাত এখিলালৈ চাই কিনো ভাবি থাকা দেউতা। আমাৰ চকু পানীৰে লিখি থৈ যোৱা। আহা দেউতা, আজিও মোক চাইকেলত লৈ যোৱা। পইচা নাথাকিলেও যাব, মই ভাল পোৱা কিবা এটা কিনি দিয়া। তোমাৰ ভাগৰটো মোক অলপ দিয়া দেউতা। এবাৰ চকু মেলি চোৱা।